মেৰিনেট কৰি ৰখা মাছখিনি দি দিওঁ। হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি সাজত কি বনাওঁ কি কৰোঁ, নতুন কিবা ট্ৰাই কৰিবলৈ চেষ্টা কৰিম। তো সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে চাই থাকিব। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ এণ্ড মোৰ চেনেলটো যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে প্লিজ জল্দি আপোনালোকে মোক 1K ছাবস্ক্ৰাইবাৰ কৰি দিয়ক। 1K ছাবস্ক্ৰাইবাৰ হোৱাৰ লগে লগে মই আপোনালোকৰ সৈতে বহুত কিবা কিবি শ্বেয়াৰ কৰিম, Q&A ভিডিঅ' লৈ আহিম আৰু বহুত কিবা কিবি। গতিকে জল্দি মোৰ চেনেলটোত 1K ছাবস্ক্ৰাইবাৰ প্লিজ কৰি দিয়ক, আৰু বহুত ভাল ভিডিঅ' দেখা পাব। তো এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ। এয়া আধা লিটাৰ গাখীৰ গৰম কৰি আছোঁ। এতিয়া মোৰ গাখীৰ গৰম কৰা হৈ গ'ল। এতিয়া গাখীৰ হৰলিক্স দি খাম। হৰলিক্স 2 চামুচ। গৰম গাখীৰৰ সৰটো আগতীয়াকৈ এনেধৰণে আঁতৰাই ল'ব লাগে, নহ'লে বাকিলে পৰিও যাব পাৰে। তো এতিয়া এয়া গাখীৰ আৰু হৰলিক্স আৰু বিস্কুট মিক্স কৰি খাই লওঁ। তাৰপিছত লাও আঞ্জা বনাম। লাও দেখাই দি আছোঁ। লাও আঞ্জা কিহৰ লগত বনাওঁ, কেনেকৈ বনাওঁ দেখাই আছোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। বাছ ফিনিছ। কামত লাগি যাওঁ, চাই থাকক। কেৰাহীটো মাজি মেলি চাওঁ, একদম নতুন নিচিনা হৈ আছে। এই কেৰাহীটো কমচে কম 6 বছৰ, কমচে কম 5 বছৰ হ'ল এই কেৰাহীটো চাওক, 5 বছৰ হ'ল কিনা, কিন্তু একদম নতুন যেন হৈ আছে। চাওক, একদম নতুন যেন হৈ আছে, চিকচিকীয়া হৈ আছে। মই ইমান ধুনীয়াকৈ মাজি মেলি ৰাখিছোঁ, একদম নতুন যেন কৰি ৰাখিছোঁ। তো এতিয়া মাছখিনি ফ্ৰাই কৰি লওঁ। কিটচেনৰ বস্তুবোৰ হওক বা ঘৰে হওক চাফ চিকুণ কৰি ৰাখোঁ। মোৰ মনটো শান্তি লাগে, মানে চাফ চিকুণটো মোৰ কাৰণে মেইন। তো সেইকাৰণে চাফ চিকুণ কৰি ৰাখিলে ভাল লাগে। তো গেছটো না মোক বিয়া পতা 5 বছৰ হ'ল। তো তাৰ 3 বছৰ আগতে মিষ্টাৰে লৈছিলে ৰুমত থাকোঁতে। 7 বছৰ নহয় 8 বছৰ হ'ল গেছটো লোৱা, কিন্তু এতিয়াও আপোনালোকে দেখিলে ক'ব যে পূৰা ব্ৰেণ্ড নিউ হৈ আছে। কেৰাহী হওক, গেছ হওক, চব বস্তু ব্ৰেণ্ড নিউ। তো এতিয়া আৰম্ভ কৰোঁ মাছ ফ্ৰাই কৰোঁ। মাজে মাজে আপোনালোকৰ লগত কথাও পাতি থাকিম আৰু মাছ ফ্ৰাইও কৰি থাকোঁ। কেৰাহীটোত তেল দিওঁতে একদম তেলখিনি ঘূৰাই দিছোঁ, তেতিয়া মানে গোটেই চাৰিওপিনে লাগি যাব কেৰাহীটো। তো মাছ ফ্ৰাই কৰিবলৈও ভাল হ'ব, সেইটো কাৰণে তেল দিওঁতে কেৰাহীটোত পূৰা ঘূৰাই দিছোঁ। মেৰিনেট কৰি ৰখা মাছখিনি দি দিওঁ এতিয়া। দি দিলোঁ। মই এনেধৰণে মাছ দিওঁ, বহুত দূৰৰ পৰা দিওঁ মাছ ফ্ৰাই কৰিলে, কাৰণ মোৰ বহুত বেছি ভয় লাগে তেল গাত পৰিব বুলি। আৰু আগতে মই দাইল বইল কৰোঁতে কুকাৰৰ ঢাকোনখন খোলাৰ লগে লগে দাইলখিনি আহি মোৰ ইয়াত পৰিছে। আজিও অকণমান দাগ আছে, সেইকাৰণে মোৰ বহুত বেছি ভয় লাগে। তেতিয়াৰ পৰা যেতিয়া মই দাইল তেল মাৰোঁ, ডাইৰেক্ট কুকাৰৰ পৰা নিদিওঁ, খৰচ দি পেলাই অকণমানকৈ দি থাকোঁ তেলত, ইমান ভয় লাগে। তো মাছ ফ্ৰাই কৰিলেও এনেকৈ দূৰৰ পৰাই দিওঁ, মানে ভয় তেল পৰিব বুলি তাত। এইখিনি তেতিয়াও অলপ চিন আছে।
তো ভালকৈ চাগে ধৰিব নোৱাৰে সেইটো কথা। তো এতিয়া এইপিনে মাছ ফ্ৰাই চলি আছে আৰু এতিয়া মই লাওটো কাটি ৰেডি কৰি লওঁ। এপিচ এতিয়া বনাম আৰু এপিচ থৈ দিম, পিছত বনাম। ইমান ধুনীয়া কোমলীয়া লাওটো আমাৰ ঘৰৰ লাও হয় আৰু চাইনা। এতিয়া লাও কাটি মেলি ৰেডি হৈ গ'ল। এয়া লাওখিনি ভালকৈ ধুই লওঁ। এইপিনে আদা জলকীয়া আৰু পিঁয়াজ। এতিয়া মাছ ফ্ৰাই কৰা কেৰাহীখনতে তেল আছিলে, গতিকে তাতে লাওখিনি বনোৱা আৰম্ভ কৰোঁ। পিঁয়াজ দিলোঁ, পিঁয়াজ আৰু জলকীয়া। তেল বহুত বেছি যেন লাগিছে, কিয়নো মাছ ফ্ৰাই কৰা হৈ আছিল যিহেতু, গতিকে গোটেইখিনি তেলতে মই পিঁয়াজ দি দিলোঁ আৰু তেল কমাই নাৰাখিলোঁ আৰু ইমান। এতিয়া লাওখিনি দি দিলোঁ। ভজা অলপ সময় হৈ গ'ল। এতিয়া হালধি দি দিওঁ। হালধি দিয়াৰ পিছত ঢাকোন লগাই দিম। তেতিয়া লাওখিনি সিজি পেলাই লাওৰ পৰা পানী এটা ওলাব। এতিয়া হালধি দি ঢাকোন লগাই দিয়া অলপ সময় হৈ গ'ল আৰু ঢাকোনখন এৰুৱাই দিছোঁ, কিয়নো আদা দিম। এতিয়া এই পিচি লোৱা আদাখিনি দি দিওঁ। লাও বনালে যেতিয়া আদা দিয়া যায় পিচি, বহুত ধুনীয়া গোন্ধ আৰু সোৱাদ হয়। সেইকাৰণে এতিয়া আদাখিনি দিয়াৰ পিছত অলপ সময় লাৰি দিওঁ। লাৰি দিয়াৰ পিছত আকৌ ঢাকোন লগাই দিম। তেতিয়া ধুনীয়াকৈ লাওখিনি সিজি যাব। তাৰ পিছত দিম গৰম পানী অকণমান। গৰম পানী দি মাছ দি দিম। এতিয়া আকৌ ঢাকোন লগাই দিওঁ। ঢাকোনখন এৰুৱাই দিলোঁ। চাওক পানী শুহি গ'ল পূৰা। এতিয়া গৰম পানী দি দিওঁ। এনেকৈ অলপ ভাঙি দিলে ভাল লাগে খাওঁ। তো এতিয়া গৰম পানী দি দিওঁ। এতিয়া গৰম পানী দি দিলোঁ, উতলিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া মাছ দি দিওঁ। এতিয়া দিয়া হ'ল যিহেতু ঢাকোন লগাই দিওঁ। ঢাকোন লগাই দিলে পটককৈ এয়া মোৰ পানীলাও আৰু ৰৌ মাছৰ আঞ্জা ৰেডি হৈ গ'ল। ইমানখিনি আঞ্জা বনাই মেলি হৈ গ'ল। তো ভাত খাবলৈ লওঁ। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰোঁ। যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে মোৰ যাতে চেনেলত 1K ছাবস্ক্ৰাইবাৰ হৈ যায় আৰু 1K ছাবস্ক্ৰাইবাৰ হৈ যোৱাৰ পিছত আপোনালোকে বহুত কিবাকিবি দেখা পাব। গতিকে ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ড ফেমিলি চবলৈকে শ্বেয়াৰ কৰিব যাতে মোৰ 1K ছাবস্ক্ৰাইবাৰ হৈ যায়। তো আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজিলৈকে আহিছোঁ তেন্তে, বাই বাই।